অৰহিমা কৰি মোলৈ কলড্ৰিংক এটা লৈ আহাচোন। ৰাজু, তই সেইজনীক ফ্ৰিজৰ ওচৰলৈ ইমান গৈ থাকিবলৈ কিয় দিয়? ৰহিমা কৰি আমাৰ ঘৰতে কাম কৰে, ফ্ৰিজটো জানিবা নোৱাৰিলে কি হ'ল নো দেউতা? ফ্ৰিজটো লৰাই কথা নহয় নহয়, তাই এইকেইদিন ঘৰলৈও পানী লৈ গৈ আছে, তই গম পাইছনে নাই? টিভি চাওঁ বুলি ড্ৰয়িং ৰুমত বহি ল'ব, তাত যে এচি আছে, আমি কি তাইৰ কাৰণেহে এচিটো লগাইছোঁ নেকি? তুমি অকণমান অকণমান কথাকে বহুত ডাঙৰ কৰি পেলোৱা দেই দেউতা। সেইবোৰ বাদ দিয়া, মোৰ কলেজৰ এডমিশ্যন ফিজ দিব লাগিব নহয়। আজি কলেজো যাব লাগে, বহুত গৰম পৰিছে, সূৰ্যটো একেবাৰে খাওঁ খাওঁ কৰিহে ওলাইছে। সঁচাকৈও বাহিৰলৈ ওলাব নোৱাৰি, বহুত গৰম। ৰমেশৰ দায়িত্ব পুতেকো বোলে ঢুকালে গৰমৰ কাৰণে, ইমান গৰম দিব নাপায় দেই। অঁ দেউতা, বেলেগৰ ঘৰততো এচিও নাই, কেনেকৈ বা আছে সিহঁত? বেলেগৰ কথা বাদেই দিয়া, ৰহিমা খুৰীহঁতৰ ঘৰলৈ চোৱাচোন, সিহঁতৰ ঘৰত একোৱেই নাই, কেঁচা ঘৰ, সিহঁত বাৰু কেনেকৈ থাকে? দেউতা, ৰহিমা খুৰীক অলপমান পইচা বেছিকৈ দিবা এবাৰ। তোৰ তাইৰ প্ৰতি দৰদটো অলপ বেছিকৈ দেখিছোঁ, কি খুৱালে তোক হাঁ তাই? মোক একো খুওৱা নাই অ দেউতা, ৰহিমা খুৰীয়ে নিস্বাৰ্থভাৱে আমাৰ ঘৰত কাম কৰি আছে, দিলে কৰে নিদিলেও কৰে। তুমি ইমান গালি পাৰা তথাপি এইখন ঘৰ নেৰে, কয় বাইদেউ থকাৰ দিনৰ পৰা মই ইয়াত থাকোঁ, গালি পাৰিলেও মই ইখন কাণেৰে খুলি সিখন কাণেৰে উলিয়াই দিওঁ, মোৰ সেইবোৰ একোতেই নালাগে, তেনেকৈ কয়। দেউতা চোৱা, মা ঢুকোৱাৰ পাছৰে পৰা তোমাক কিমান কেয়াৰ লৈ আছে চোৱাচোন, কিমানবিলাক অসমীয়া ঔষধ যে তোমাক খুন্দি খুন্দি খুৱায়। তাই আমাৰ ঘৰৰ চাকৰ, তাই কৰিবই লাগিব। ৰহ, এতিয়াও কি কৰি আছে মই চাই আহোঁ তাইক। দেউতাও যে নহয় কিমান যে সৰু সৰু কথাবোৰত লাগি থাকে। আমি বহি আছোঁ, এচিটো চলি আছে, ৰহিমা খুৰী এজনীৰ পৰা আহি পেলাই এবাৰ বহিলেই, কি ইমান বিল বেছিকৈ আহিব? দেউতাৰ কথা কিছুমান শুনিলে সঁচাকৈ বহুত বেয়া লাগি যায়। সেইকাৰণে হিমানে ফ্ৰিজৰ পৰা যে বস্তুবোৰ চুৰ হৈ থাকে মই এতিয়াহে বুজিলো। মই চুৰ নহয় ছাৰ, মই চুৰ নহয়, মই ভাবিছিলো ফ্ৰিজৰ পানীবোৰ কেতিয়াবা এনেহে যায়, এই বুটল পানী মোৰ ছোৱালী নিকুলৈ লৈ যাওঁ বুলি ভাবিছিলো, মই চুৰ কৰিবলৈ অহা নাই ছাৰ। তাই আহোঁতেও কৈ পঠিয়াইছিলে, মা তুমি আহিলে মোলৈ ফ্ৰিজৰ পানী অকণমান লৈ আহিবাচোন পাৰা যদি, সঁচাকৈ আজি বৰ গৰম পৰিছে ছাৰ, ভাবিলো লৈ গ'লে তাই বৰ ভাল পাব। মই তোৰ কি ঠিকানা ৰাখিছো নেকি, মই ভাগি কৰি বস্তু অনা নাই নহয়, একো পানী চানি নিব নোৱাৰ তই। ৰহিমা খুৰী, মোলৈ কলড্ৰিংক এটা লৈ আহাচোন। আজিৰ পৰা যদি মই তোক ফ্ৰিজৰ পৰা কিবা বস্তু ঘৰলৈ লৈ যোৱা দেখো নহয়, তোৰ ভৰি হাত সকলো মই ছিগি দিম। চুপ থাক, মোৰ ল'ৰাই যি বিচাৰিছে দিয়া, ঘৰলৈ কোনো পানী লৈ নাযাবি কিন্তু। দুখীয়া হৈ জন্ম হলো যেতিয়া এই কথাবোৰ শুনিবই লাগিব। সঁচাকৈ বহুত গৰম পৰিছে দেই। খুৰী খুৰী, কি কৰি আছা, সোনকালে লৈ আহা মোৰ কলড্ৰিংক কিনি। ৰাজু আহিছো, এইখিনি লোৱা। আধাই খালা দেখোন, আধা নাখালাই। নাখাওঁ খুৰী, মোৰ পেট ভৰি গ'ল আৰু, বহুত খাইছো কলড্ৰিংক ৰাতিপুৱাৰ পৰা, পেট বিষাই গৈছে মোৰ। এইখিনি যদি তুমি নোখোৱা তেনেহ'লে মই এইখিনি আমাৰ নিকুলে লৈ যাওঁনে? ঠিক আছে খুৰী, লৈ যোৱা। আকৌ যদি ছাৰে কিবা কয়? একো নকয় দিয়া দেউতাই, দেউতাৰ কথাবোৰ তুমি ধৰি নাথাকিবা খুৰী, দেউতাক এনেকুৱাই বৰ আপোৰ বুজ মানুহ। আজিতো মোক ছাৰে বৰ বেয়াকৈ ক'লে, নিকুৱে কামলৈ আহোঁতে কৈ পঠিয়াইছে, কৈছে মা তুমি আহোঁতে মোলৈ পাৰিলে ফ্ৰিজৰ পানী এবুটল লৈ আহিবাচোন, বৰ বেয়া লাগে, সেইকাৰণে ভাবিছিলোঁ সেই বুটল পানী এনেই আছে পৰি সেই বুটলকে লৈ যাওঁ, কিন্তু ছাৰে দেখা পাই ক'লে মই বোলে চোৰ, সেইকাৰণে বোলে ফ্ৰিজৰ পৰা বস্তুবোৰ নাইকিয়া হৈ গৈ থাকে। দুখীয়া হ'ব বাৰু, চোৰ চোৰ কেতিয়াও হ'ব নোৱাৰো আজো। তুমি দুখ নকৰিবা ৰহিমা খুৰী, দেউতা তেনেকুৱাই, মই দেউতাক কিমান কৈছোঁ তুমি তেনেকৈ নক'বা খুৰী, কিয় জানো তেনেকুৱা মই বুজাই বলে নোৱাৰোঁ। হ'ব দিয়া, এইখিনি মই ছাৰ নাথাকোঁতে নিকুক দি থৈ আহোঁগৈ, ছোৱালীজনী বা গৰমত কেনেকৈ আছে মই তাইৰ লগত থাকিবও নোৱাৰোঁ নহয়, ৰিচিতা বোলে স্কুলৰ পৰা আহি মূৰটো বিষালে আৰু ঢুকাই থাকিলে, সঁচাকৈ ইমান গৰম দিব নাপায় দেই, মই এবাৰ তাইক চাই আহোঁগৈ। ৰাজু তুমি ছাৰক নক'বা, মই লগতে আহিমগৈ। ঠিক আছে খুৰী, তুমি যোৱা। দেউতাই কিয় জানো এনেকুৱা, কিয় ইমান বেয়াকৈ কয় বাৰু, ৰহিমা খুৰী দুখীয়া হ'ল বুলি ইমান বেয়াকৈ কয়নে? মা মোৰ বৰ ভোক লাগিছে, তুমি আহিছানে? স্কুল
গাটো দেখোন বৰ বেয়া কৰিছে মা। তুমি মোৰ লগত এদিনো নাথাকা, সদায় ওলাই যোৱাগৈ। মই কাৰ লগত থাকো? বহুত গৰমো লাগিছে, ৰ'দতে আহিছো স্কুলৰ পৰা। নিকু মা আহিলা? তুমি আহিলো নিকু, তই স্কুলৰ পৰা কেতিয়া আহিলি? এঘণ্টা মানে হলো হে মা, আজি বহুত গৰম পৰিছে। স্কুলতে মোৰ মূৰটো বৰকৈ ঘূৰালে, সেইকাৰণে গুচি আহিলো মা। মা মই অকলে অকলে থাকিব লাগে, কালিলৈ স্কুল বন্ধ, মই তোমাৰ লগতে যাম হ'বনে? তই অঁ মা, মোক লৈ যাবানে তোমাৰ লগত? ঠিক আছে দে, যাবি দে। এইখিনি কল্ড ড্ৰিংক মই লৈ আহিছোঁ, তাৰ পৰা খা। ধুনীয়া লাগিছে খাই মা। কালি মই তোমাৰ লগত যাম। হ'ব দে, এতিয়া বল। ৰাতিপুৱা মই নোখোৱাকৈ থৈ গৈছিলোঁ ভাতকেইটামান, সেইকেইটাকে খাগৈ বল। আজি স্কুল বন্ধ আছিলে আৰু ঘৰত বহুত গৰম লাগি আছিলে, সঁচাকৈ বহুতেই গৰম পৰিছে, সেইকাৰণে ভাবিলো তাইকো মোৰ লগতে লৈ আনো। তাইৰ গাটো ভাল নহয় মানে জ্বৰ, সেইকাৰণে ভাবিলো মই যদি তাইৰ লগতে থাকোঁ তেতিয়াহ'লে তাইক মই অলপ চোৱা চিতাও কৰিব পাৰিম ইয়াতে। আপুনিতো জানেই ন ছাৰ, আমাৰ ঘৰত গছৰ পাত এটাও নলৰে, ইমান গৰম লাগে। মই কি কৰিব লাগে হা, মই কি কৰিব লাগে? মই কি ইয়াত তোৰ জীয়ৰৰ কাৰণে কিবা অনাথ আশ্ৰম খুলি ৰাখিছ নেকি? তহঁতে ল'ৰা ছোৱালীক সেইকাৰণে লগত লৈ আহ, এ চিটো আছে যে, এ চি হাৱা ল'বলৈ। মোৰ এ চিটো বিনা ফ্ৰীত আনিছোঁ যে। তহঁতৰ নিচিনা দুখীয়া মানুহৰ কাৰণে আমাৰ নিচিনা ধনী মানুহৰ কোনো ভেলুৱে নাইকিয়া হৈ গৈছে, ৰাস্তাটো যাব নোৱাৰি, য'তে ত'তে ভিক্ষা, চব জনা হৈছোঁ তহঁতৰ নাটকবোৰৰ কথা। ৰাজু ৰাজু এইফালে আছা। কি হৈছেনো দেউতা, কি হৈছে, এনেকৈ যে মাতি আছা? আজিৰ পৰা দুখীয়া মানুহক সহায় কৰা কোনো প্ৰয়োজন নাই তোৰ। কিন্তু কিয় দেউতা? কাৰণ জনাৰ দৰকাৰ নাই, মই যিটো কৈছোঁ সেইটোৱে শুন। কিন্তু কোনো কিন্তু নাই, এই দুখীয়া মানুহবিলাক বহুত চালাক হয়, সিহঁতে কাম কৰা বাহানা কৰি ইয়াত এ চিৰ তলত থাকিবলৈ আহে। ৰহিমাই যেতিয়া জীয়েকক ইয়ালৈ লৈ আহে, তাইয়ে কাম কৰি তাইক দিনটো টিভিটো চলাই থৈ এ চিটোৰ তলতে থৈ দিয়ে। কেতিয়াবা তই বহি থাকোঁ আৰু তোৰ লগতে বহি থাকে, তেতিয়াও তাই এ চি মজা লৈ থাকে। তাইক দৰমহাও দিব লাগিব আৰু এ চিৰ তলত ফেনৰ তলত ৰখাব লাগিব নেকি, এইটো কেনেকুৱা ধৰণৰ কথা? তুমিয়ে কোৱাচোন দেউতা, আমি কি কৰিব লাগে? ৰহিমা যেতিয়া আহিব তইতো এ চিটো বন্ধ কৰি দিবি, নিজৰ ৰুমত থাকিবিগৈ, দৰ্জা বন্ধ কৰি এ চিটো চলাই থাকিবি, দৰ্জা নুখুলিবি। হ'ব বাৰু, সিহঁত আহিলে এ চিটো বন্ধ কৰি মই ৰুমলৈ গুচি যাম। নিকু মই পাকঘৰতে ভাত বনাই থাকিম, তই ওচৰতে বহি থাকিবি বল, ইয়াত নাহিবি হা, ইয়াত এ চি চলি থাকে নহয়। কিয় মা, মই ইয়াত আহিলে কি হ'বনো? একো নহয়, আমি দুখীয়া হ'লনে, বল। মা তুমি মোক গালি পাৰিছা? নাই দে, মোক ক্ষমা কৰি দিবি, বল, মোৰ খং উঠি আছিলে, মোৰ ওচৰতে থাকিবি বল। বলা মা। অ নিকু কি হ'ল? মা মোৰ গাত ইমান ৰ'দ লাগিছে, বহুত গৰম লাগিছে মোৰ। সৰুখন আইচক্ৰীমৰ দোকান আছে, বলাচোন মোক আইচক্ৰীম এটা কিনি দিয়া। আইচক্ৰীম নালাগে বল, মই তোক ঘৰত বেলেগ এটা বস্তু বনাই খুৱাম, আইচক্ৰীমতকৈ ধুনীয়া। সঁচা মা? অঁ সঁচা, নেমু পানী দি চৰবত বনাই দিম, তোৰ গা খাট পৰি যাব। ঠিক আছে ব'লা মা, সোনকালে যাওঁ। আৰু এইবোৰ আইচক্ৰীম খাব নালাগে, আজিকালি এইবোৰ কেমিকেল দিয়া, বহুত ক্ষতি কৰে, বহুত ৰং মিলায়, আগৰ দিনৰ নিচিনা নহয় নহয়। আগৰ দিনৰ বৰফকেইটা খাবলৈও খোৱাত, এতিয়া একো খোৱাদে নাইকিয়া হৈ গ'ল, কেমিকেল দিয়ে যে। এইবোৰ ল'ৰা ছোৱালী খালে ল'ৰা ছোৱালীৰ পেট বিষ হয়। ঠিক আছে মই নাখাওঁ মা, মই ঘৰতে লগা নেমুৱেদি চৰবত খাম। এইজনী মোৰ নিকুজনী, ব'লা। ৰহিমা খুৰী ক'ৰ পৰা আহিলা? অঁ ৰাজু, নিকুক লগৰ এজনী ঘৰৰ পৰা আনিবলৈ কৈছিলোঁ। আৰু ছাৰ আপুনি দুয়োজন ইয়াত যে? ৰহিমা খুৰী আমি গাড়ীৰ ভিতৰতে আহিছিলোঁ, গাড়ীখন তৎক্ষণাত জানো কি বেয়া হৈ গ'ল, গাড়ীৰ ভিতৰত এ চিতে আছিলোঁ, এতিয়া গাড়ীখন বেয়া হোৱা দেখি বাহিৰলৈ আহিলোঁ, থাকিব দেখোন পৰা নাই, এ চিটো নচলা হৈ গ'ল গাড়ীখন বেয়া হোৱা কাৰণে। হয় নেকি, এইখিনিতচোন ভাল কৰিব পৰা কোনো মেকানিকে নাই। মই ফোন কৰি দিলে আহিব, কিন্তু বহুত সময় লাগিব, কি মানুহজন ইয়াত নাই নহয়, গুৱাহাটীলৈ গৈছে।
হয় নেকি? তেতিয়াহ'লে তোমালোকে কাম এটা কৰা, আমাৰ ঘৰটো এইখিনিতে আছে, ব'লা ইমান ৰ'দত থাকিব নালাগে। কি থাৰ্ড ক্লাছ, মই কি তহঁতৰ ঘৰত যাম নেকি? তহঁতৰ ঘৰত গৈ বহি নেকি মই? অ' দেউতা, এইখিনি সময়তো তুমি মনে মনে থাকা, এতিয়া আমি বিপদত পৰিছোঁ, ৰহিমা কৰি আমাক বিপদত উদ্ধাৰ কৰিবলৈ আহিছে, এইখিনি সময়ত যে তোমাৰ এনেকৈ থাকিবলৈ মন গৈছে। দেউতা মোৰ বহুত পিয়াহ লাগিছে আৰু মই ৰদ সহ্য কৰিব পৰা নাই, সদায় এচিড থাকোঁ যে, সেইকাৰণে মাজে মাজে অকণমান এচিডটো বন্ধ কৰি থাকিব লাগে। তুমি মোক সৰুৰে পৰা অভ্যাস কৰিলা দেউতা, এতিয়া মোৰ গাতে জগৰ হ'ল। অঁ তোমাৰ গাতে জগৰ আকৌ? ছাৰ একো নহয় বলক, আমাৰ ঘৰতে যাব, বহুত ৰদ পৰিছে, থাকিব পৰা নাই আমিও। তই কি বুলি ভাবিছ হা, মই তোৰ ঘৰত যাম, মই চাকৰৰ ঘৰত মই বহি থাকিম। ৰহিমা কৰি কোনোবা গ'লে যাব নগ'লে নাই, ব'লা মই যাম তোমালোকৰ ঘৰত। ঠিক আছে ব'লা। সঁচাকৈ বৰ গৰম লাগিছে দেই, গৰম সহ্য কৰিব পৰা নাই মই, ওচৰে পাঁজৰে দেখোন এখন দোকানো নাই বহি থাকিবলৈ, এইটো যে ইমান খাওঁ খাওঁ কৰি ওলাইছে সেইকাৰণে ইমান গৰম লাগিছে। তই তোৰ অলপ ব্ৰাইটনেছটো কমাই দিব নোৱাৰ? তোৰ কাৰণে মোৰ ল'ৰা গৈ মোৰ চাকৰ ঘৰত থাকিব লগা হৈছে। উফ ইমান ঘাম ওলাইছে, থাকিব পৰা নাই মই, গাড়ীখনৰ ভিতৰতো বহিলোঁ, গাড়ীখনৰ ভিতৰতো বহুত গৰম, থাকিব নোৱাৰোঁ মই, যাবই লাগিব নেকি সিহঁতৰ ঘৰত, বহুত সময় হ'ল, মই মৰিয়ে যামগৈ এতিয়া। ৰহিমা খুৰী সঁচাকৈ মোৰ গাটো হাত পৰি গৈছে, ইমান ধুনীয়াকৈ তুমি এইখিনি খোৱালা মোক, খুৰী তোমাক ৰাস্তাত পালোঁ বুলিহে নোপোৱাহে কি হৈ গ'ল হ'ব বাৰু? এইখিনি মোৰ কৰ্তব্য, মই কৰিবই লাগিব ৰাজু, মোৰ আপোন মানুহবোৰক ৰাস্তাত লগ পায়ো যদি দেখা নোপোৱাৰ ভাও ধৰি মই ঘৰলৈ আহিলোহেঁতেন, মোৰ জানো ভাল লাগিল হয় কচোন। মই জানোৱেই তুমি বহুত ভাল, কিন্তু দেউতাহে জানো কিয় তোমাক বুজি নাপায়, মোৰ কাৰণে তুমি সদায় নিজৰ মাৰ দৰেই, দেউতাৰ হৈ মই আপোনাক নিজেই ক্ষমা খুজিছোঁ, আপুনি বেয়া নাপাব খুৰী? ঠিক নাই নাই, কিয়নো বেয়া পাওঁ, সঁচাকৈ আমিতো দুখীয়া মানুহ, আমি ধনী মানুহৰ ঘৰত এচি তলত এনেকৈ থাকিব নালাগেতো, বিল ভৰিছে কোনোবাই আৰু বেলেগকনো কিয় থাকিবলৈ দিব? খুৰী দেউতাই এদিন বুজি পাব চাবাচোন, তোমাক নিজে ক্ষমা বিচাৰিব দেউতাই। ঘৰত কোন আছে, কোন আছে? মই ৰ'দত থাকিব পৰা নাই, মই মৰি যাম এতিয়া। মই থাকিব পৰা নাই, মই মৰি যাম এতিয়া। এতিয়া কেনেকুৱা পালা দেউতা, মইতো তোমাক তাতে কৈ থৈ আহিছিলো ন, তুমি ইমান ৰ'দত থাকিব নোৱাৰিবা বুলি। ৰবাচোন ৰাজু, এতিয়া তেনেকৈ নকবা, ছাৰ বহুত অসুস্থ হৈ আছে। মই থাকিব পৰা নাই গৰমত, মই মৰি যাম এতিয়া। মই ৰাজুক যেনেকে এইখিনি চৰবতখিনি বনাই দিছিলো ছাৰকো বনাই দিওঁ, তেতিয়াহে কিজানি ভাল পাব, তাকেই কৰোঁ মই। ৰাজু তুমি ছাৰক চাবাচোন, মই আহি আছো ৰবা। ঠিক আছে। যিজনী মানুহক দুখীয়া বুলি হাঁহিছিল সিহঁতৰ ঘৰতে আহি সিহঁতৰ বিচনাতেই শুবলগীয়া হৈছে দেউতাই, এইবোৰ সকলো ভগৱানৰে লীলা। দেউতা তুমি খুৰীক ইমান বেয়াকৈ হাঁহিছিলা, ইমান বেয়া বেয়াকৈ কৈছিলা, আজি চোৱা তোমাক কিমান কেয়াৰ লৈছে খুৰীয়ে, দুখীয়া কাৰণে চাগে ইমানখিনি আন্তৰিকতা আছে। ছাৰ অ' ছাৰ আপুনি এইখিনি পানী খাই দিয়কচোন, আপুনি লগতে ভাল হৈ যাব। পাইছোঁ ৰহিমা, বহুত ভাল পাইছোঁ, আজি মই সকলোবিলাক কথা ভালদৰে বুজি পালোঁ, তই কিমান সৎ, তোৰ অন্তৰখন আইনাৰ দৰে চাফা, তোক মই ইমান বেয়া ব্যৱহাৰ কৰিলোঁ আৰু ইমান বেয়া বেয়াকৈ ক'লোঁ, কিমান যে এইবোৰ মনত পৰিলে মোৰ এতিয়া এনেকুৱা লাগে যেন মই তহঁতৰ ঘৰতে তহঁতৰ বিচনাতে থাকিবলগীয়া হৈছেহি। অহংকাৰেই যি অধঃপতনৰ মূল, সেইটো কথা মই ভালদৰে বুজি পালোঁ ৰহিমা। দেউতা মই জানো তোমাক কৈ থকা নাছিলোঁ, ৰহিমা খুৰী বহুত ভাল। তাতে মই বুজি পোৱা নাছিলোঁ, মই মূৰ্খতে বুজি পোৱা নাছিলোঁ। কিয়নো এইবোৰ কৈ মোক লাজ দি আছে বাৰু, মই এইবোৰ কথা একো ধৰি থকা নাই ছাৰ। ৰহিমা তই মোক ক্ষমা কৰি দিবি, মই আৰু তোক কেতিয়াও এনেকৈ নকওঁ, তোৰ ছোৱালী ফ্ৰিজৰ পানী খোৱা কথা কওঁতে মই তোক কিমান কেতিয়া জেঙেৰা কৰি কৈছিলোঁ, আজিৰ পৰা তই যিমান ফ্ৰিজৰ পানী খাওঁ আৰু তোৰ ছোৱালী নিকো খোৱাব পাৰ, মই তোক আজিৰ পৰা একোৱেই নকওঁ, আৰু ৰহিমা মই তোৰ ছোৱালী নিকো গোটেই পঢ়াৰ দায়িত্ব ল'ম, আৰু তোৰ ঘৰ দুৱাৰ মই ধুনীয়াকৈ বনাই দিম, তই চিন্তা নকৰিবি।
অবশেষত দেউতাই যে কথাটো বুজি পালা মোৰ বহুত ভাল লাগিল। আৰু তুমি যিখিনি পানী মোক বনাই দিলা সেইখিনি পানী খোৱাৰে পৰা মোৰ গাটো বহুত বেছি সুস্থ যেন লাগিছে আৰু বহুত ভাল লাগি গৈছে। যদিও মই 60 বছৰীয়া, মই 20 বছৰীয়া এটা ডেকাৰ দৰে লাগিছে। ইমান সুস্থ সুস্থ লাগিছে আজি মোৰ গাটো। ছাৰ, আমি দুখীয়া মানুহ, আমিনো ক'ত ফ্ৰিজ এটা পাম, গতিকে আমাৰ কাৰণে এয়াই ফ্ৰিজৰ পানী। সৌৱা যে মিহি মিহিকৈ বতাহবোৰ বলি আছে সেয়া আমাৰ কাৰণে এচি। সঁচাকৈ কৰি এই পৰিৱেশটো কিমান যে ধুনীয়া, বহুত ভাল লাগিছে মোৰ। মোৰো ভাল লাগিছে। আমিও এইখিনিতে মাটি অকণমান কিনি ইয়াতে ঘৰ এটা বনাই ল'ম, সেইখিনি মই বেলেগক ভাড়া দিম। ঠিক আছে, আপোনালোকে যি ভাল দেখে। এই সময়ত মই তোমাক দৰমহা 1000 টকা হ'লে মই তোমাক 500 দিছিলোঁ, এতিয়াৰ পৰা মই তোমাক 5000 টকাকে দিম, হ'বনে? কিয়নো ইমান দিব লাগে ছাৰ, হ'ব দিয়ক। নিকু নিকু, তুমি আজিৰ পৰা আমাৰ লগতে থাকিবা, মোৰ ভণ্টি হৈ। নিকুমা, আজিৰ পৰা তুমি আমাৰ লগতে থাকিবা দেই। মা, তোমাৰ মাও থাকিব আকৌ। এইখিনিত এটা ডাঙৰ ঘৰ নোহোৱালৈকে মা আৰু তুমি আমাৰ ঘৰতে থাকিবা, তাৰপিছত আমি সকলোবোৰ ইয়াতে থাকিম। হ'ব, আমাৰ নতুন ঘৰ হ'ব।